নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে কণী আলু আৰু পিঁয়াজ দি এটা চপ বনাই দেখুৱাম। কেনেকৈ বনাম আপোনালোকক মই সকলোখিনি দেখুৱাম। তাৰ আগতে মই আপোনালোকৰ ওচৰত এটা অনুৰোধ মোৰ ফালৰ পৰা, আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব। মোৰ পৰা আপোনালোকে যিবিলাক ৰেচিপি বনাই থাকোঁ সোনকালে পোৱাৰ কাৰণে। আহকচোন এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এইফালে মই আলু 3টা এনেকৈ বাকলি গুচাই পানীত মই তিয়াই থৈ দিছোঁ, যাতে আলুখিনি ক'লা ক'লা হৈ নাযায়। আৰু এনেকৈ মই এখন ৰুকনি লৈ লৈছোঁ। আপোনালোকে এনেকৈ ৰুকনি এখন লৈ ব্যৱহাৰ কৰিব। এতিয়া মই আলুখিনি এই ৰুকনিত ধুনীয়াকৈ ৰুকি ল'ম। এনেকৈ আপোনালোকে লম্বাকৈ ৰুকনিত ৰুকি ল'ব। ৰুকি আপোনালোকে এনেকৈ পানীত থ'ব, তেতিয়াহ'লে এনেকুৱা ক'লা আলুখিনি ক'লা নহ'ব। এতিয়া মই আলুখিনি এনেকৈ লম্বাকৈ মই কাটি ল'লোঁ আৰু ধুনীয়াকৈ ধুই মই এটা চৰিয়াত লৈ লৈছোঁ। ইয়াতে মই এতিয়া এই কাটি থোৱা পিঁয়াজখিনি ইয়াত দি দিম। ইয়াত মই 7টা পিঁয়াজ মই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে এনেকৈ পিঁয়াজ কাটি ল'ব। এনেকৈ জলকীয়া মই কাটি লৈছোঁ, এইকেইটাও মই ইয়াত দি দিম। এতিয়া এফালে মই গোটেই মছলাখিনি লৈ লৈছোঁ। এফালে মই ডেইলি ব্যৱহাৰ কৰা নিমখ লৈ লৈছোঁ 1 চামুচ। এফালে ক'লা নিমখ লৈ লৈছোঁ 1 চামুচ। ক'লা নিমখ আৰু বগা নিমখ দুইটাই ইয়াত ব্যৱহাৰ কৰিব লাগিব, তেতিয়াহ'লে মানে চপটো খাব সোৱাদ লাগিব। আৰু এইফালে মই মেথি পাত লৈ লৈছোঁ অকণমান। আৰু মই ইয়াত জইন ব্যৱহাৰ কৰিম, জইন দিলে এটা চেণ্ট হয়। আৰু ইফালে চপ লৈ লৈছোঁ, আৰু ইফালে গোটা জিৰা লৈ লৈছোঁ অকণমান। হালধি আৰু জলকীয়া গুড়ি এইখিনি মই এতিয়া ইয়াত দি দিম। এতিয়া মই ইয়াত গোলমৰিচ ব্যৱহাৰ কৰিম অকণমান। গোলমৰিচ দিলে খাবলৈ সোৱাদ হ'ব। আপোনালোকেও গোলমৰিচ ব্যৱহাৰ কৰিব। এতিয়া মই ইয়াতে অকণমান হিং ব্যৱহাৰ কৰিম। আপোনালোকে হিং ব্যৱহাৰ কৰিবও পাৰে, নকৰিলেও একো নাই। মই কিন্তু অকণমান হিং ব্যৱহাৰ কৰিছোঁ। আৰু ইয়াত মই এতিয়া এনেকৈ কৰ্ণফ্লাৱাৰ দিম। আপোনালোকে চাউলৰ গুড়িও দি বনাব পাৰিব। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ সানি ল'ম। আপোনালোকে ইয়াত পানী ব্যৱহাৰ নকৰিব। মই কোনো পানী ব্যৱহাৰ কৰা নাই, কাৰণ আলু আৰু নিমখ দিয়াৰ কাৰণে ইয়াৰ পৰা নিজে নিজে পানী ওলাই আহিব। এনেকৈ মই সানি লৈছোঁ ধুনীয়াকৈ। মই ইয়াত অকণ বেচন ব্যৱহাৰ কৰিম। অকণমানকৈ বেচন দি মই এইখিনি সানি ল'ম। ইয়াত কোনো পানী ব্যৱহাৰ নকৰিব। পানী ব্যৱহাৰ কৰিলে এইখিনি গোটেই পাতলা হৈ যাব। এতিয়া মোৰ এইখিনি সনা হৈ গ'ল। এইখিনি মই এতিয়া অকণমান সময় ঢাকি থৈ দিম 1 ঘণ্টাৰ কাৰণে ৰেষ্টত। এতিয়া মই এই কণীকেইটা কাটি ল'ম। এতিয়া মই কণীকেইটা এনেকৈ কাটি ল'লোঁ। এতিয়া মই বনাই আপোনালোকক দেখুৱাওঁ, ব'লক। এতিয়া এই কণীখিনি মই ইয়াত এতিয়া দি ল'ম। আৰু দি এনেকৈ মই ভালকৈ মিলাই ল'ম।
এতিয়া মোৰ এফালে গেছত তেল বহাই দিছোঁ, তেল মোৰ গৰম হৈ গৈছে। মই এতিয়া এইকেইটা চবকেইটা এৰি দিম। এয়া মোৰ এনেকৈ হৈছে, কালাৰটো ধুনীয়া হৈছে। মই এতিয়া এইকেইটা নমাই দিম। এনেকৈ মই চবকেইটা নমাই ল'লোঁ আৰু মই বাকী যিখিনি আছে সেইখিনি মই তেলত সম্পূৰ্ণ ভাজি ল'ম। এতিয়া মই এই চবকেইটা এনেকৈ সম্পূৰ্ণ মই নমাই ল'লোঁ আৰু আপোনালোকক মই এনেকৈ প্লেটত সজাই আপোনালোকক দেখুৱালোঁ। আপোনালোকে মই যেনেকৈ বনাই দেখুৱালোঁ এই চবকেইটা আপোনালোকেও ঠিক তেনেকৈ বনাই খাব আৰু খাই যদি ভাল পায় মোক এটা কমেণ্ট কৰি জনাব আৰু লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।